নমস্কাৰ বন্ধু বান্ধৱীসকল, মই নিত্য নিৰঞ্জন ভাই স্বাগতম জনাইছো মোৰ ইউটিউবৰ আৰু ফেচবুকৰ চেনেলত। আজি মানে কেতিয়া সন্ধিয়া লগা অবাঞ্চিতে ধাচু বিহুৱে যোৱা আহিলে, ধাচু বিহু যোৱা আমাৰ ইয়াত নাচনী ৰৈ আছে। সপ্তৰথী বিহু দল, মানে সপ্তৰথী ৰাংঢালী বিহু দল আহিলে, মানে অকস্মাত আহি ওলালে। ভাল লাগিছে দেই, আপোনালোকক দেখুৱাম। এওঁলোকে ইমান সুন্দৰ এযোৰা বিহু নাচিছে, দিনে পোৱা মাত্ৰ ঢাচুকাই উঠিলে, কিন্তু আন্ধাৰে মুদ্ৰাই হ'লেও সুন্দৰকৈ বিহু এযোৰা আপোনালোকে দেখাম। আৰু আপোনালোকে বিহু যোৰা চাই কেনেকুৱা লাগিছে ক'ব। আৰু ইহঁতৰ এয়া নাচনী বঢ়িয়া বঢ়িয়া। এতিয়া ক'ত ক'ত মৰাব, কেইদিন মৰাব? চাৰিদিন। এতিয়া এই গৰমত ঘামি গোটেই হেৰি হৈ আছে এয়া। হে ধাচু ধাচু। আৰু উকি লৈ আপোনালোকক বিহু যোৰা আগুৱাই দিছোঁ। আৰু বিহু যোৰা কেনেকুৱা লাগিছে ক'ব। ৰাংঢালী সপ্তৰথীৰ বিহু দলৰ কুচৰি আপোনালোকক আগুৱাই আজি ভিডিঅ'টো সামৰি মাৰিছোঁ। সকলোকে ধন্যবাদ জনাইছোঁ, কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। বিহু শুভেচ্ছা দি দিয়া, বিহু শুভেচ্ছা সকলোকে। শুনা নাই কোনো? ঠিক আছে, বিহু আগবঢ়ালোঁ। কি খবৰ? অকস্মাত লাইছে দেই, বেয়া জানে পাব। মই আকৌ গোলাঘাট পৰা আহিছিলো, পাইয়ে নাই, গান পাইছোঁ হয় বাইক। কওক কিবা কওক। সুন্দৰ দুবল যিখন চোতাল, এই চোতালখন আমি বিহু মাৰিবলৈ পাই আমাৰ অন্তৰতে হাত হৈ পৰিছে। আমি আশা ৰাখিছোঁ আমাৰ মানুহ চোতালখন বনাওঁতে দুবল অকণমান গুৰুত্ব দিয়া, বিহু মাৰিব ভাল হ'ব। ভাল হ'ব, বঢ়িয়া।
লাকি ভাল কেনে সা আপুনি হোৱাটছআপ স্কেনাৰ দিয়া আছে চাই লওকচোন মই আপোনাক দি আছোঁ অলপ বিহু মাৰি আছোঁ দি আছোঁ দেই মানস কি হৈছে তুমি ঢোল নাই বুজোৱা ঢোল নাই বুজোৱা এই তাৰে আগতো ক'ব পাৰা মোক দেখিছে ঘৰ
Bye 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 b